Hi friends, welcome to my channel. আজি আমি নিফটি আৰু বেংক নিফটিৰ ভিউটো চাম লগতে আমি কেইটামান ষ্টকৰ ভিউ চাম আহিবলগীয়া উইকটোৰ কাৰণে আৰু বেসিক্যালি মানডে কাৰণে তো প্ৰথমে আমি বেংক নিফটিৰ ভিউটো চাই লওঁ আমি যদি বেংক নিফটিৰ ভিউটো চাওঁ বেংক নিফটি 1 জুলাইৰ পৰা 7 জুলাইলৈকে কন্টিনিউ বেংক নিফটি আমাৰ 6.56% ওপৰলৈ গৈছে তাৰ মানে কি হৈছে যিসকল মানুহে 1 জুলাইত আমাৰ পজিশন বনাইছিলে তেখেতসকল অলৰেডি 1700-1800 পইণ্টৰ প্ৰফিটত আছে টিল 7 জুলাই এতিয়া আমি কি দেখিছো এতিয়া আমি দেখিছো যে 7 জুলাইত কি হৈছে মাৰ্কেট কনসলিডেশন হৈ আছে মানে সাইডৱেজত আছে আৰু এটোক ডিস্ট্ৰিবিউশন বুলি কোৱা হয় যেতিয়া মাৰ্কেট এনেকে ওপৰলৈ গৈ কনসলিডেশন বা সাইডৱেজ থাকে তাক ডিস্ট্ৰিবিউশন বুলি কোৱা হয় আৰু ঠিক তেনেকে মাৰ্কেট যেতিয়া তললৈ আহি এনেকে সাইডৱেজ হৈ থাকে তাক একুমুলেশন বুলি কোৱা হয় এতিয়া যেহেতু আমাৰ মাৰ্কেট ডিস্ট্ৰিবিউশন ফেজত আছে এতিয়া ইয়াত দুটা সিনে হ'ব পাৰে হয়তো মাৰ্কেট ইয়াৰ পৰা ওপৰ যাব পাৰে আৰু নহয়তো মাৰ্কেট ইয়াৰ পৰা তললৈ আহিব পাৰে এতিয়া আমি যদি চাওঁ গ্লোবেল মাৰ্কেট সিনাৰিও যদি আমি চাওঁ প্ৰিভিয়াস ডে ক্লোজিংৰ লগত আমাৰ 10 to 20 পইণ্টছ নিফটি গ্যাপ ডাউন দেখুৱাই আছে লগতে আমাৰ বেংক নিফটি 50 to 60 পইণ্ট গ্যাপ ডাউন হ'ব পাৰে যদি আমি চাওঁ এই জোনটোত যদি মানডে যদি বেংক নিফটি এই জোনটোৰ ভিতৰত খোলে সাইডৱেজ খুলি পিনি যদি লাহে লাহে অকমান সময় কটাই পিনি প্ৰিভিয়াস ডে হাইটো ব্ৰেক কৰে ব্ৰেক কৰাৰ পিছত 15 মিনিট কেন্ডেলত যদি প্ৰিভিয়াস ডে হাইটোৰ ওপৰত ক্লোজিং দিয়ে তেতিয়া আমি বেংক নিফটিক ওপৰ সাইডলৈ আমি কল বাই কৰিব পাৰিম বা ফিউচাৰ লং কৰিব পাৰিম আৰু আমাৰ এসএলটো থাকিব ঠিক সেই কেন্ডেলডালৰ লোত যদি বেংক নিফটি এনেকে অলপ সময় কটোৱাৰ পিছত 35000 লেভেলটো তলফালে ব্ৰেক কৰে তেতিয়া আমি বেংক নিফটিক শৰ্ট কৰিব পাৰিম আৰু বেংক নিফটি এডোখৰত এটা গ্যাপ থৈ গৈছে যেটো লেভেল হৈছে 34300 লেভেলটো তো আমি এক্সপেক্ট কৰিব পাৰো যে বেংক নিফটি আহিবলগীয়া দিনত এই গ্যাপটো ফিল কৰিবলৈ আহিব পাৰে ঠিক তেনেদৰে বেংক নিফটিত যদি আমি আৰু এটা কনফাৰ্মেশন চাওঁ আমি যদি 15 মিনিট টাইম ফ্ৰেমত ইয়াৰ পৰা এডাল ট্ৰেন্ড লাইন আঁকি চাওঁ বেংক নিফটিক আমি যদি দেখো তো বেংক নিফটি ট্ৰেন্ড লাইনডালক বহুত ধুনীয়াকৈ সাপোৰ্ট লৈ পিনি গৈ আছে যদি আমি 15 মিনিট টাইম ফ্ৰেমত এই ট্ৰেন্ড লাইন এডাল আঁকো তো ইয়াত যদি আমি চাওঁ এইটো এটা সাপোৰ্ট লৈছে এইটো এটা সাপোৰ্ট লৈছে আৰু এইডোখৰটো অলমোষ্ট সাপোৰ্ট লৈছে আৰু এইটো এটা সাপোৰ্ট লৈছে কাইলৈ যদি বেংক নিফটি সাইডৱেজ খুলি পিনি অকমান সময় কটাই এই ট্ৰেন্ড লাইনডাল যদি ব্ৰেক কৰে 15 মিনিট টাইম ফ্ৰেমত যদি এডাল কেন্ডেলে নিগেটিভ কেন্ডেলে যদি ইয়াৰ তলত ক্লোজ দিয়ে তেতিয়া আমি বেংক নিফটিক শৰ্ট কৰিব পাৰিম আৰু আমাৰ এসএলটো 34154 ৰ ওপৰত থাকিব আৰু বেংক নিফটিক আমি 34350 লৈকে ইয়াক আমি এটা এজ এ টাৰ্গেট ৰাখি পিনি আমি ট্ৰেড কৰিব পাৰো কাৰণ বেংক নিফটিয়ে ইয়াত এটা গ্যাপ থৈছিলে যেটো গ্যাপ বেংক নিফটিয়ে যোৱা ফ্ৰাইডেত ফিল আপ কৰিলে আৰু এই গ্যাপ এটা থৈ গৈছে বেংক নিফটিয়ে তো অলমোষ্ট এই গ্যাপটো ফিল আপ কৰিবলৈ হয়তো আহিব পাৰে ঠিক আমি যদি বেংক নিফটিক আৰু এটা কনফাৰ্মেশন চাওঁ আমি যদি বেংক নিফটিক 1 জুলাইৰ পৰা যদি আমি ফিবোনাচি লগাই চাওঁ 1 জুলাইৰ পৰা যদি আমি ফিবোনাচি লগাও আমি দেখিবলৈ পাম এই যেটো জোন আছে যেটো জোনৰ কথা মই কৈছিলো 34300 লেভেলটো এটো আমাৰ গোল্ডেন জোনত আছে তাৰ মানে 50% ৰিট্ৰেসমেন্ট জোনত আছে 50 to 6.8% ৰিট্ৰেসমেন্ট জোনত আছে তো বেংক নিফটি অলমোষ্ট 50% probability আছে যে যদি কাইলে এই ট্ৰেন্ড লাইনডাল ব্ৰেক কৰে যদি বেংক নিফটিয়ে কাইলে এই ষ্টিপ ট্ৰেন্ড লাইনডাল যদি ব্ৰেক কৰি দিয়ে তেতিয়া অলমোষ্ট 50% চান্স আছে যে বেংক নিফটি এই জোনটো ওচৰলৈ আহিব পাৰে আহিবলগীয়া দিনত হয়তো 2 দিন বা 3 দিনত আহিব পাৰে যেহেতু গ্লোবেল মাৰ্কেট আমাৰ লাষ্ট ফ্ৰাইডে অকমান উইক আছিল তো মই হেতু কাৰণে এক্সপেক্ট কৰিছো আহিব পাৰে আৰু ঠিক তেনেদৰে যদি বেংক নিফটিয়ে প্ৰিভিয়াস ডে হাইটো ওপৰত খোলে গ্যাপ আপ খুলি যদি বেংক নিফটিয়ে প্ৰিভিয়াস ডে হাইটোৰ ওপৰত আমাৰ ক্লোজিং দিয়ে প্ৰিভিয়াস ডে হাইটোৰ ওপৰত যদি ক্লোজিং দিয়াৰ পিছত যদি আমি অকমান সময় ইয়াত টাইম স্পেন্ড কৰাৰ পিছত যদি বেংক নিফটি এনেকে আহি প্ৰিভিয়াস ডে হাইটোৰ ওচৰত যদি সাপোৰ্ট লৈ এডাল আমাৰ গ্ৰীন ক্যান্ডেল বনাই 15 মিনিট টাইম ফ্ৰেমত তেতিয়া আমি তাক ওপৰ সাইডে ট্ৰেড কৰিম আৰু আমাৰ এসএলটো থাকিব প্ৰিভিয়াস ডে হাইটোৰ জাস্ট তলত আৰু বেংক নিফটি যদি ওপৰলৈ যাবলৈ হয় কাইলৈ যদি আমি 9:15 পৰা 10:10 10:30 বজালৈকে যদি মানডে বেংক নিফটি এটা আপসাইডে এনেকে হায়াৰ হাই হায়াৰ লো বনাই পজিটিভ ট্ৰেন্ড লাইন বনাই তেতিয়া আমি এই ট্ৰেন্ড লাইনৰ ব্ৰেকআউটত আমি এক ট্ৰেড ল'ব পাৰিম যেতিয়া এনেকে ট্ৰেন্ড লাইনডাল ব্ৰেক কৰিব আমি সেই ট্ৰেন্ড লাইনডালৰ ব্ৰেকআউটত আমি এক ট্ৰেড ল'ব পাৰিম ঠিক তেনেদৰে যদি আমি নিফটি চাওঁ নিফটি বেংক নিফটিৰ লগত অলমোষ্ট সেম আমি যদি চাওঁ 1 জুলাইৰ পৰা ইও ধুনীয়াকৈ এটা ৰেলী দিছে আৰু এই ৰেলীটো আমাৰ 4.60% এটা ৰেলী দিছে 1 জুলাই তাৰিখৰ পৰা তো অলমোষ্ট 1 জুলাইৰ পৰা যিসকল মানুহে বেংক নিফটিত পজিশন ৰাখিছিলে তেখেতসকল অলৰেডি এই পজিশনটোলৈকে ধুনীয়াকৈ প্ৰফিটত আছে আৰু এতিয়া নিফটিও বেংক নিফটিৰ দৰে এনেকে আমাৰ সাইডৱেজ জোন এটাত ফচি আছে যেটোক আমি ডিস্ট্ৰিবিউশন বুলি কওঁ এতিয়া যদি কাইলে বেংক নিফটি সাইডৱেজ থাকি পিনি যদি প্ৰিভিয়াস ডে হাইটো ওপৰত ক্লোজিং দিয়ে তেতিয়া আমি নিফটি 16500 16400 লেভেলৰলৈকে ট্ৰেড কৰিব পাৰিম কাৰণ 16500 মেক্সিমাম ওপেন ইন্টাৰেষ্ট বিল্ড হৈ আছে কল সাইডে ঠিক আছে ঠিক নিফটি যদি কাইলে গ্যাপ ডাউন খোলাৰ পিছত আমি যদি চাওঁ ঠিক
নিফটিও তেনেধৰণে আমাৰ ইয়াত এডাল ট্ৰেণ্ড লাইন আমাক ফ'ল' কৰি আছে যদি নিফটিয়ে এই ট্ৰেণ্ড লাইনডালৰ তলত কাইলৈ ক্লজিং দিয়ে 15 মিনিট টাইম ফ্ৰেমত এডাল নিগেটিভ কেণ্ডেল ক্লজিং দিয়ে তেতিয়া নিফটি 16,000 লেভেলটোলৈকে এটা ৰিট্ৰেচ কৰিব পাৰে বুলি আমি ভাবি লৈছোঁ ঠিক আছে যদি নিফটি কাইলৈ সাইডৱেজ খোলে যদি নিফটি কাইলৈ সাইডৱেজ খোলাৰ পিছত নিফটি ইডাৰ প্ৰিভিয়াছ ডে হাইটো ব্ৰেক কৰিব লাগিব ওপৰ সাইডে যাবলৈ বা প্ৰিভিয়াছ ডে ল'টো ব্ৰেক কৰিব লাগিব যদি নিফটি কাইলৈ সাইডৱেজ খোলে তেতিয়া মই এক্সপেক্ট কৰিছোঁ নিফটি 11টা 11:30 12টা বজালৈকে নিফটি সাইডৱেজ ৰেঞ্জতে থাকিব কাৰণ যিহেতু নিফটি ইমান এটা দূৰ ৰেলী কৰাৰ পিছত অকণমান ই ডিষ্ট্ৰিবিউশ্যন ফেজলৈ গুচি আহিব আৰু গেপ আপ আৰু গেপ ডাউনটো হৈছে একচুৱেলি গেপ আপ আৰু গেপ ডাউনটো হৈছে যদি প্ৰিভিয়াছ ডে কেণ্ডেলডালৰ ওপৰত খোলে তেতিয়াহে সেইটো গেপ আপ বুলি ধৰা যায় আৰু প্ৰিভিয়াছ ডে কেণ্ডেলডালৰ ল'টোৰ যদি তলত খোলে তেতিয়াহে তাক গেপ ডাউন বুলি কোৱা যায় প্ৰিভিয়াছ ডে ক্লজিংটোৰ ওপৰত যদি খোলে সেইটো গেপ আপ নহয় আৰু প্ৰিভিয়াছ ডে ক্লজিংটোৰ তলত যদি খোলে তেতিয়াহ'লে এইটো গেপ ডাউন বুলি নকয় গেপ আপ গেপ ডাউন হৈছে প্ৰিভিয়াছ ডে হাই বা প্ৰিভিয়াছ ডে ল'ৰ ওপৰত বা তলত যদি খোলে এতিয়া যদি আমি সোমবাৰৰ কাৰণে ষ্টক চাওঁ যদি আমি ৰিলায়েন্সক চাওঁ ৰিলায়েন্সে এটা আপ ট্ৰেণ্ড গৈছিলে তললৈ ফল কৰিলে তাৰপিছত এটা পুল বেক দিছিলে তাৰপিছত আকৌ ফল কৰাৰ পিছত এতিয়া আকৌ এটা পুল বেক দিব কৈছে ৰিলায়েন্সে আকৌ ফল কৰিছে এতিয়া যদি ৰিলায়েন্সে এই লোৱাৰটো ভাঙি দিয়ে যিটো 2371 লেভেলটো যদি ভাঙি দিয়ে তেতিয়াহ'লে ৰিলায়েন্সক আমি আহিবলগীয়া দিনত 2300 বা 2200 লেভেললৈকে আমি এটা ইয়াক টাৰ্গেট ধৰি পিনি আমি ইয়াক এটা তল চাইডে পজিশ্যন বনাব পাৰোঁ আমি ফিউচাৰ শ্বৰ্ট কৰিব পাৰোঁ বা আমি পুট এটা বাই কৰিব পাৰোঁ ৰিলায়েন্সত 2300 বা 2200 লৈকে যদি ৰিলায়েন্সে কাইলৈ দিনটো বা পৰহিলে দিনটোত আহিবলগীয়া দিনটোত যদি এই কেণ্ডেলডাল যিডাল গ্ৰীণ কেণ্ডেলৰ পৰা ফল কৰিছে এই কেণ্ডেলডালৰ ওপৰত যদি এডাল ধুনীয়া পজিটিভ ক্লজিং দিয়ে যিটো লেভেলটো হৈছে আমাৰ 2462 লেভেল যদি ক্লজিং দিয়ে তেতিয়া ৰিলায়েন্স আহিবলগীয়া দিনত 26 বা আপোনাৰ অল টাইম হাই যিটো 3000ৰ ওচৰত আছে এই লেভেলটো ব্ৰেক কৰি দিব পাৰে কাৰণ মাৰ্কেট অলৰেডি এতিয়া আমাৰ পজিটিভ ট্ৰেণ্ডলৈ আহিছে গতিকে ৰিলায়েন্সো আমি পজিটিভ হ'ব বুলি আশা কৰিছোঁ যদি আমি নেক্সট ষ্টক চাওঁ সেই ষ্টকটো হৈছে পাৱাৰ গ্ৰিড আমি যদি পাৱাৰ গ্ৰিডৰ ডেইলি টাইম ফ্ৰেমত চাওঁ পাৱাৰ গ্ৰিডে কি কৰিছে পাৱাৰ গ্ৰিডে এডাল ধুনীয়াকৈ ডেইলি টাইম ফ্ৰেমত এই ট্ৰেণ্ড লাইনডাল আমাক ধুনীয়াকৈ ব্ৰেক কৰিছে এতিয়া এই ট্ৰেণ্ড লাইনডালৰ ওপৰত যদি পাৱাৰ গ্ৰিডে মানডে 219-220ৰ ওপৰত যদি পাৱাৰ গ্ৰিডে এডাল 15 মিনিট টাইম ফ্ৰেমত পজিটিভ কেণ্ডেল বনায় তেতিয়াহ'লে ইয়াক আমি ছুইং বা ইনভেষ্টমেণ্টৰ কাৰণে ইয়াক আমি হোল্ড কৰিব পাৰোঁ আমাৰ 250 লেভেললৈকে আমাক ইয়াক হোল্ড কৰিব পাৰিম আৰু আমাৰ ইয়াত এছএল হ'ব 212 আমি 8 পইণ্ট এছএল দি পিনি আমি ইয়াক 30 পইণ্টৰ কাৰণে ট্ৰেইল কৰিব পাৰোঁ যিটো আমাৰ 1:5 ৰেচিঅ'তকৈ ৰিস্ক টু ৰিৱাৰ্ড হ'ব তো পাৱাৰ গ্ৰিড আমি কাইলৈ চাব পাৰোঁ 220 লেভেলৰ কাৰণে যিসকলে ফিউচাৰত ট্ৰেড কৰে তেখেতসকলে ফিউচাৰ ট্ৰেড কৰিব পাৰে যিসকলে অপশ্যনত ট্ৰেড কৰে তেখেতসকলে 220 230 240 এনেকুৱা লেভেলকেইটা কল বাই কৰি পিনি আমাৰ পজিশ্যন বনাব পাৰে ঠিক তেনেদৰে আমি যদি টাটা মটৰ্ছ ডিভিআৰ চাওঁ টাটা মটৰ্ছ ডিভিআৰো এটা বহুত ধুনীয়া ষ্টক হয় যদি আমি টাটা মটৰ্ছ ডিভিআৰ চাওঁ এতিয়া টাটা মটৰ্ছ ডিভিআৰে কি কৰিছে টাটা মটৰ্ছ ডিভিআৰে এডাল ধুনীয়াকৈ ট্ৰেণ্ড লাইন ফ'ল' কৰি আহি এই ট্ৰেণ্ড লাইনডাল এই কেণ্ডেলডালত ব্ৰেকআউট দিছে এই কেণ্ডেলডালত ব্ৰেকআউট দিয়াৰ পিছত আমাৰ বৃহস্পতিবাৰে ব্ৰেকআউট দিয়াৰ পিছত শুকুৰবাৰে এই ব্ৰেকআউটটোক ৰেছপেক্ট কৰাৰ পিছত এই ট্ৰেণ্ড লাইনৰ ওপৰত এডাল পজিটিভ ক্লজিং দিছে এই কেণ্ডেলডালক আমাৰ পিনবাৰ কেণ্ডেল বুলি কোৱা হয় যি কেণ্ডেলডালত আমি বাইং প্ৰেছাৰ আছে বুলি গম পাইছোঁ তো পজিটিভ ক্লজিং দিছে যদি কাইলৈ 220 লেভেলৰ ওপৰত টাটা মটৰ্ছে 15 মিনিট টাইম ফ্ৰেমত এডাল পজিটিভ কেণ্ডেল ক্লজ দিয়ে আমি তেতিয়াহ'লে 210 এছএল বুলি ধৰি আমি ইয়াক 267-270 লেভেল আমাৰ ছেকেণ্ড টাৰ্গেট হ'ব আৰু আমাৰ ফাৰ্ষ্ট টাৰ্গেট হ'ব 240-250 লেভেললৈকে আমি 10 টকাৰ এছএল দি ইয়াক 50 বা 60 টকা লেভেললৈকে আমি ইয়াক টাটা মটৰ্ছ ডিভিআৰক আমি ট্ৰেড কৰিব পাৰোঁ এয়াই আছিলে মোৰ ভিউ মানডেৰ কাৰণে থেংক ইউ যদি আপোনালোকে মোৰ চেনেলটো বা মোৰ ভিডিঅ'খিনি ভাল পাইছে তেতিয়াহ'লে চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু যদি আপোনালোকৰ কিবা জানিবলগীয়া আছে তেতিয়াহ'লে মোক কমেণ্ট যোগেৰে জনাব মই যিমান পাৰোঁ আপোনালোকক ৰিপ্লাই কৰিবলৈ ট্ৰাই কৰিম আৰু যদি কিবা বেলেগ স্পেচিফিক টপিকৰ ওপৰত আপোনালোকে ভিডিঅ' বিচাৰে তেতিয়াহ'লে মই আপোনালোকৰ কাৰণে ভিডিঅ' বনাবলৈ ট্ৰাই কৰিম থেংক ইউ অল দ্য বেষ্ট হেপী ট্ৰেডিং